So here, peasants and their land. Subtopic 1.2. Here we will see about how peasants were connected to their land, and above that, how peasants were categorically divided, or they were categorized under their land position. So what kind of categories were there for peasants, okay, and where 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 all peasants are of same category, okay. ইয়াৰ আগত আমি ইন্ট্ৰডাকশ্যনত পাইছোঁ যে peasants আছিল landed elites আছিল, and landed elites they everyone have their own land, and peasants মই যেতিয়া অলৰেডি কৈছিলোঁ they all do not possess their own land. so ইয়াৰ পৰা আমি categorize কৰিব পাৰোঁ বেলেগ বেলেগ দুটা ভাগত, সেইখিনি আমি চাম। বাট এই যে চ'ৰ্চেছবোৰ আমি পঢ়িছিলোঁ ইয়াৰ আগৰ পাৰ্টত, চ'ৰ্চেছবিলাকত কি ধৰণে পেজেণ্টছবোৰ মেনশ্যন আছে, হাউ চ'ৰ্চেছ মেনশ্যন এবাউট দ্য পেজেণ্টছ। বেচিকেলি ইন ইণ্ডো পাৰ্চিয়ান চ'ৰ্চেছ উই ফাইণ্ড দ্য নেম ৰায়ত and raya. Rayat is for singular and raya is for plural, okay. And also the names like muzarin, kisan, asami, এই গোটেই নামখিনি আমি ক'ত পাওঁ? ইণ্ডো পাৰ্চিয়ান চ'ৰ্চেছত বেছিকৈ আমি কি নাম পাওঁ? ৰায়াত আৰু ৰায়া এণ্ড মুজাৰিন, আৰু বেলেগ বেলেগ ধৰণৰ চ'ৰ্চেছবিলাকত কিষাণ পাওঁ, আছামী, এই গোটেইখিনি এজ এ হোল দে মিন পেজেণ্ট অনলি, অ'কে। এণ্ড ডিউৰিং 17th century চ'ৰ্চেছবিলাকত কি পোৱা যায়? এই পেজেণ্টছবিলাক দে ৱেৰ কেটেগৰাইজড আণ্ডাৰ টু টাইপছ। ওৱান ইজ খুদ কাষ্ট এণ্ড আনাদাৰ ইজ পাহি কাষ্ট। চ' এই কাষ্টটো তোমালোকে CASTE টোলৈ নাযাবা, দেট ইজ ডিফাৰেণ্ট। হিয়াৰ দ্য স্পেলিং ইজ KASTA, কাষ্টা। চ' এই বস্তুটো বেলেগ হয়, তোমালোকে সেই কাষ্ট ছিষ্টেমৰ কাষ্টটোলৈ নাযাবা। যদি তোমালোকৰ বুক আছে তেতিয়া তোমালোকে চাব পাৰা, ইট ইজ ইন পেজ নম্বৰ 197 ইন ইয়ৰ বুক। So there it is khud kasta and pahi caste. So এই দুটা কেটেগৰীত কিয় পিজেন্সবোৰ ভাগ কৰা হৈছে? খুদ কাষ্ট, খুদ মানে এইবোৰ বেছিকৈ যেতিয়া আমি ইণ্ডো পাৰ্চিয়ান চ'ৰ্চেছত আছে বুলি গম পাওঁ, এই ধৰণৰ টাৰ্মবিলাক আইদাৰ দে আৰ মষ্ট ফেমিলিয়াৰ, মানে খুদ মানে নিজৰ মাটি আছিল। দে হেল্ড দেয়াৰ অ'ন লেণ্ডছ এণ্ড দে ৱেৰ ৰেচিডেণ্টছ অফ দ্য ভিলেজ, অ'কে। দে ৱেৰ ৰেচিডেণ্টছ অফ দ্য ভিলেজ এণ্ড দে হেল্ড দেয়াৰ অ'ন লেণ্ডছ। কিন্তু পাহি কাষ্টৰ, যোনটো পাহি কাষ্ট বুলি কয়, তেওঁলোক নন ৰেচিডেণ্ট কাল্টিভেটাৰ্ছ আছিল। যাৰ মাটিত কাল্টিভেট কৰিছিলে সেই মাটিত তেওঁলোকে বসবাস কৰা নাছিল। দে ৱেৰ অফ ছাম আদাৰ প্লেচেছ, দে ডিড নট পজেছ দেয়াৰ অ'ন লেণ্ড, অ'কে। and cultivated land on a contractual basis. কণ্ট্ৰেকচুৱেল বেচিছত মাটিত খেতি কৰিছিলে তেওঁলোকে। এটা কণ্ট্ৰেক্ট মানে ছাপ'জ ইমান মাহৰ পৰা ইমান মাহলৈ, অৰ ইন এ ইয়াৰ। এই খুদকাষ্ট পাহি কাষ্টৰ যোনটো কথা কৈছোঁ, খুদকাষ্টৰ নিজৰে মাটি আছিল, তেওঁলোকৰ নিজৰ মাটিত নিজে খেতি কৰিছিলে, তেওঁলোকৰ এভৰিথিং, দে ৱেৰ ৰেচিডেণ্টছ অফ দ্য ভিলেজ। কিন্তু পাহি কাষ্টৰ কথা কি কৈছে? দে ৱেৰ নন ৰেচিডেণ্টছ অফ দ্য ভিলেজ। তাৰমানে হয়তো সেই ভিলেজত নাথাকিছিলে তেওঁলোক বেলেগৰ পৰা আহি তাত অলপ দিনৰ কাৰণে খেতি কৰিছিলে, আকৌ গুচি গৈছিলে, তেনেকুৱা ধৰণৰ এই পাহি কাষ্টৰ ডেফিনেশ্যনটো দিয়া আছে, অ'কে। এই পাহি কাষ্টসকল কি ৰিজনত তেওঁলোকক পাহি কাষ্ট বুলি কোৱা যায়? প্ৰথমটো হ'ল আইদাৰ দে ৱেৰ ফ'ৰ্চফুলি মেড পাহি কাষ্ট অৰ বাই চইচ, অ'কে। ফ'ৰ্চফুলি মানে কি? বাই ফ'ৰ্চড মিনছ মানে বাধ্যত পৰি ফ'ৰ্চফুলি তেওঁলোক পাহি কাষ্ট হ'বলগীয়া হ'ল, মানে নিজৰ মাটি হেৰুৱাবলগীয়া হ'ল, অ'কে। এইটো আইদাৰ ইন ইকনমিক ডিষ্ট্ৰেছ, যদি সেই সময়ত কোনো কিবা ধৰণৰ সংকট আহিছিলে, কিবা ধৰণৰ ক্ৰাইচিছ আহিছিলে, কিবা ধৰণৰ বেমাৰ আহিছিলে, সেইটো সময়ত ফেমাইন আহিছিলে ছাপ'জ, সেইটো সময়ত হয়তো তেওঁলোকে নিজৰ মাটি হেৰুৱাই সেই জেগাৰ পৰা বেলেগ জেগালৈ গুচি যাবলগীয়া হৈছিলে, অৰ আদাৰৱাইজ দে হেড টু কাল্টিভেট ইন ছামৱান আদাৰ্ছ লেণ্ড, অ'কে। এণ্ড বাই চইচ মিনছ হোৱাট? পাহি কাষ্ট তেওঁলোকে পাহি কাষ্টটো চুজ কৰিছিলে, মানে
নিজৰ মাটি থাকিলে হয়তো ৰেভিনিউ তেওঁলোকৰ সেই জেগাৰ ৰেভিনিউ ৰেটটো ছাপ'জ বেছি যিটো জেগাত তেওঁলোকৰ নিজৰ মাটি আছে নিজৰ খেতি আছে তাত তেওঁলোকৰ মে বি ৰেভিনিউ জাষ্ট এটা এক্সাম্পল দিছোঁ মে বি ৰেভিনিউ ৰেটটো বেছি তেওঁলোকে বেছি এটা এমাউণ্টত ৰেভিনিউ পে' কৰিবলগীয়া হৈছিলে সেইটো কাৰণে sometimes in most of the cases we can see they prefer to go to a distant village এখন দূৰৰ ভিলেজলৈ গুচি গৈ পেলাই সেই ভিলেজত পাহি কাষ্ট হিচাপে বসবাস কৰি কণ্ট্ৰেকচুৱেল বেচিছত খেতি কৰিছিলে আণ্ডাৰষ্টুড either by choice or either forcefully or either by choice they became pahi caste so ইয়াত peasantsৰ দুটা কেটেগৰীৰ কথা আমি চালোঁ okay and their names as mentioned in the Indo-Persian sources we have seen so now come to the next part where you will see এই যে পেজেণ্টসকল আছিল তেওঁলোক কিমান ধনী মানে how they were rich or what were their possessions other than land okay কাৰোবাৰ যদি not all peasants possessed uh, the things those are required in agricultural production okay north india basically example আছে rarely মানে খুব rare cases অতহে কিছুমান peasantsৰ বা কিছুমান খেতিয়কৰ বা ফাৰ্মাৰ্ছৰ ওচৰত প্লাউ আৰু হাল বাবলৈ প্লাউ এণ্ড ষাৰ গৰু অ'কে বুলকছৰ প্লাউজ দে পজেছ ৰেয়াৰলি মানে যদি আছে কাৰোবাৰ ওচৰত ডেট মিনছ দে আৰ কম্পেৰেটিভলি ৰিচাৰ peasants comparatively rich বুলি কেলে কৈছোঁ there were other landed elites who are more richer than them so in গুজৰাটত যিসকল ইয়াত আমি ধনী বা যিসকলৰ ওচৰত সম্পত্তি আছিলে প্ৰপাৰ্টি আছিলে সেইসকলৰ কথা চাইছোঁ মানে কিমান সম্পত্তি থাকিলে কোন জেগাত তেওঁলোকক এটা মানে ইনফ্লুৱেঞ্চিয়েল অৰ ইউ কেন চে ডেট হি ইজ আ ৰিচ পেজেণ্ট অ'কে চ' ইন গুজৰাট হেভিং 6 acres of land was considered to be affluent or rich or powerful 6 acre মাটি থকা 6 acre landed property থকা মানে বহুতেই ধনী ৰিচ 6 acre is obviously not a small quantity 6 acre এটা huge area of land হয় আৰু সেই চাইজটো বা সেই সিমানখিনি যদি মাটি কাৰোবাৰ ওচৰত আছে তাৰ মানে তেওঁ ধনী সেইটো মানে ৰেকৰ্ডত মেনশ্যন আছে যে হায়েষ্ট কোৱান্টিটি অফ লেণ্ড 6 acres আছিলে আৰু তেওঁলোক ধনী আছিলে এইটো কোন জেগাত হয় বেচিকেলি ইন গুজৰাট এৰিয়া চ' ইন বেংগলত কেছটো এনেকুৱা যে বেংগলত এটা আপাৰ লিমিট আছে এজন পেজেণ্টছৰ এভাৰেজ পেজেণ্ট মানে এভাৰেজ লেভেলত এটা লিমিটত হায়েষ্ট এমাউণ্টত সম্পত্তি থাকিব পাৰিব 5 acreটো হৈছে হায়েষ্ট আপাৰ লিমিট মানে সেইটো এটা আপাৰ লিমিট এটা দি দিছে আৰু এভাৰেজ পেজেণ্টছৰ কাৰণে এইটো এটা আপাৰ লিমিট হয় তেওঁলোকৰ ওচৰত ইমান প্ৰপাৰ্টি থাকিব পাৰিব অ'কে কিন্তু কিছুমানৰ ওচৰত তাতোতকৈ বেছি আছিলে নথকা নহয় 10 acresলৈকে আছিলে 10 acresলৈকে থাকিলে তেওঁ এজন মানে আটাইতকৈ ধনী মানে বাকীখিনিতকৈ তেওঁ আৰু ধনী বুলি ক'ব পৰা যায় মানে 5 acresটো আপাৰ লিমিট আছিলে এই আপাৰ লিমিটটোৰ ভিতৰতে প্ৰায় পেজেণ্টছৰ হাতত ইমান 5 acres সম্পত্তি আছিলে মানে সেইটো সময়ত প্ৰায়খিনি বেংগলৰ পেজেণ্টছৰ 5 acres সম্পত্তি থকাখিনি ধনীয়ে 10 acres থকাজনক এজন ৰিচ আছামী বুলি কোৱা যায় চ' এনি পেজেণ্ট মানে যিকোনো পেজেণ্টে 5 acres to 10 acres সাধাৰণ পেজেণ্টৰ হাতত থকাটো ইম্পচিবল অ'কে তেওঁলোকৰ হাতত দুখীয়া পেজেণ্ট এজনৰ হাতত 5 acres মাটি থকাটো ইম্পচিবল চ' 1 acre 2 acreলৈকে থকাটো যেনে তেনে আছিলে চাগে কিন্তু 5 acresটো আপাৰ লিমিট ফৰ এন এভাৰেজ পেজেণ্ট চ' some of these came a little চ' এই পেজেণ্টসকলৰ কথা কৈছোঁ এই
rich peasants. So a rich peasants, they came a little bit above in the hierarchical strata in the agrarian society. এই হায়াৰকিকেল যে মই কথাটো কৈ আছোঁ, এইটো এটা হায়াৰকি বুলি ক'বলৈ গ'লে, হায়াৰকি বুলি যেতিয়া ৱৰ্ডটো ইউজ কৰোঁ এখন ছ'চাইটিত, সেইটো সদায় পিৰামিড ষ্ট্ৰাকচাৰত আহিব। পিৰামিড মানে গম পোৱা নহয়, যোনটো ইজিপ্তৰ যে পিৰামিড শ্বেপটো, ট্ৰাইংগল নিচিনা শ্বেপ এটাত যে আহে যে, সেই পিৰামিড সেই পিৰামিড ষ্ট্ৰাকচাৰটোৰ হায়াৰ লেভেলত, মানে একদম টপ মষ্টত যোনটো সৰু হৈ যায়, ওপৰলৈ গ'লে সৰু হৈ যায়, তাত সদায় ৰিচেষ্ট ওৱান, ছাপ'জ ধৰি লোৱা ৰজাজন, অ'কে, ৰজাজন থাকিব, আৰু একেবাৰে তলত যোনটো ব্ৰড হৈ যায়, যোনটো চাইজটো ডাঙৰ হৈ যায়, তাত থাকিব প্ৰজা, তাৰমানে গোটেই একেবাৰে হেৰিখিনি, লেমেনখিনি, প্ৰজা, অ'কে। তাৰ মাজত তুমি ধৰিব পাৰা ৰজাৰ আণ্ডাৰত নবেলছখিনি, তাৰ তলত জমিনদাৰ্ছখিনি, তাৰ তলত, মানে বস্তুটো যিমান ৰিচ হৈ যাব, বস্তুটো ওপৰলৈ গৈ থাকিব, এটা ছ'চাইটিত এটা ক্লাছ হিচাপে ওপৰলৈ গৈ থাকিব, অ'কে। তেনেকৈ ভিলেজেছতো এই একেবাৰে তলত, ছাপ'জ আমি ধৰি লৈছোঁ পিজেন্টছসকল, যাৰ হাতত মাটি নাই, বা দুখীয়া বা পিজেন্টছখিনি, তাৰ ওপৰত অকণমান মাটি সম্পত্তি থকাখিনি, তাৰ ওপৰত ধৰি লোৱা লেণ্ডেড ইলাইটছখিনি, তাৰ ওপৰত ধৰি লোৱা এই ভিলেজত যিসকলে কাম কৰিছিলে বা হেৰি কৰিছিলে, এজেণ্টছ আছিলে, ছাপ'জ মানে ষ্টেট এজেঞ্চিক হেল্প কৰা বা কিবা তেনেকুৱা ধৰণৰ অফিচাৰ্ছ আছিলে ভিলেজৰে, তেওঁলোক, তাৰ ওপৰত একেবাৰে ওপৰত ছাপ'জ আহিলে হেডমেনজন, তেনেকৈ এটা হায়াৰকিকেল ষ্ট্ৰেটা এটা থাকে। তো এই ষ্ট্ৰেটাটোত কি হয়, ৰিচ পিজেন্টছখিনি বাকীখিনিতকৈ অকণমান ওপৰত, মানে এই ট্ৰাইংগলটোত বা এই পিৰামিডটোৰ একেবাৰে লৱাৰ লেভেলতকৈ অকণমান ওপৰত এই ৰিচ পেজেণ্টখিনিক ধৰিব পাৰোঁ আমি। চ' কাল্টিভেশ্যন বেছিকৈ সেইটো সময়ত ইণ্ডিভিজুৱেল অ'নাৰশ্বিপৰ ওপৰত ডিপেণ্ডেড আছিলে, মানে এইখিনি কাল্টিভেশ্যন এজনৰ হয় পাৰ্টিকুলাৰলি। চ' ইফ আ পিজন ডাজ নট হেভ আ ইণ্ডিভিজুৱেল লেণ্ড হোল্ডিং, হি উড বি অব্লিগড, অ'কে, or obliged, whatever you say, to work on somebody else's land. মানে ইণ্ডিভিজুৱেলি কাল্টিভেট কৰিবই লাগিব, individually they had to cultivate, they had to work for the production of agriculture. So নিজৰ ইণ্ডিভিজুৱেল ownership থাকিব, মানে ছাপ'জ নিজৰ মাটিত যদিও নিজৰ মাটি নাই, খেতি কৰা নাই, তেওঁ বেলেগৰ তাত খেতি কৰিছে, তাৰ পৰা অলপ হ'লেও মাটিৰ প্ৰডাকশ্যনৰ ভাগ তেওঁ পাব, মানে ইণ্ডিভিজুৱেল অ'নাৰশ্বিপৰ বেচিছত হয় বেছিকেলি। যাৰ নিজৰ মাটি আছে তেওঁতো খেতিও যদি কৰে নিজৰ ভাগটোতো পাবই, আৰু যাৰ নিজে খেতি নকৰে, বেলেগৰ পৰা খেতি কৰোৱাই, তেওঁৰো এটা ভাগ থাকিব, আৰু খেতি কৰাজনৰো এটা ভাগ থাকিব, ইণ্ডিভিজুৱেল অ'নাৰশ্বিপ থাকে চবৰে। এণ্ড এই পিজেন্টছৰ যে লেণ্ড আছে, যিসকল পিজেন্টৰ মাটি আছে, সেই মাটিখিনি বেলেগ যে প্ৰপাৰ্টি অ'নাৰ্ছৰ নিচিনাকৈ বিক্ৰী আৰু কিনা বেচা, মানে দে ৱাৰ বট এণ্ড চ'ল্ড, অ'কে। সেই মাটিখিনি এনেই দি দিয়া বা এনেই লৈ লোৱা তেনেকুৱা ধৰণৰ কোনো হেৰি নাছিলে। সেই মাটিখিনিও বাকী মাটি সম্পত্তি যেনেকৈ বিক্ৰী কৰা আৰু লিগেলি বিক্ৰী কৰা আৰু কিনাৰ এটা পদ্ধতি আছিলে, বাকী ছাপ'জ হায়াৰ লেণ্ডেড ইলাইটছসকলৰ বা যিসকলৰ বহুত বেছি প্ৰপাৰ্টি আছে, তেওঁলোকে যি ধৰণে বিক্ৰী কৰিছিলে বা যি ধৰণে কিনিছিলে, সেই ধৰণেই এই পিজেণ্টসকলৰ লেণ্ডৰো যদি কিনা বা বেচা হয়, একেটা পদ্ধতিয়ে আছিল। এইটো নহয় যে তেওঁলোক পিজেণ্ট হয়, তেওঁলোকৰ লেণ্ড এনেই কিবা এটা হেৰি কৰি লৈ ল'ব পাৰিছিল, সেইটো নহয়। দে ৱাৰ বট এণ্ড চ'ল্ড লাইক দ্য লেণ্ড অফ প্ৰপাৰ্টি অ'নাৰ্ছ, অ'কে। চ' এটা চ'ৰ্চ দিয়া আছে তোমালোকৰ পেজ নম্বৰ 198ত, পেজেণ্টছ অন দ্য মুভ। পেজেণ্টছ অন দ্য মুভ, এইটো বস্তু অকণমান চাই লৈছোঁ। পেজেণ্টছ অন দ্য মুভ মানে কি বুলি, কোনে এইটো কাৰ অবজাৰভেশ্যন হয়, মেইনলি বাবৰ। আৰু বাবৰ কোন হয় জানা, দ্য ফাৰ্ষ্ট মোগল ৰুলাৰ, অ'কে। তেওঁৰ যোনখন লিখা বায়'গ্ৰাফী হয়, অট'বায়'গ্ৰাফী হয়, সেইখন হৈছে মেম'ইৰছ, অ'কে। সেই বায়'গ্ৰাফীখনত বাবৰৰ
বেছিভাগ অবজাৰভেশ্যনছৰ কথা এই চেপ্টাৰটোত তোমালোকে পাবা অ'কে ওৱান অফ ডেট ইজ দ্য পেজেন্টছ অন দ্য মুভ তেওঁ আহি তেওঁ হিন্দুস্তান বুলি মেনশ্যন আছে মেমৰিজখনত ইণ্ডিয়া বুলি মেনশ্যন নাই ইণ্ডিয়াটো বহুত ৰিচেণ্ট টাৰ্ম বহুত পিছত ইউজ কৰা হৈছে হিন্দুস্তান বুলি আছে আৰু হিন্দুস্তান নামটো ক'ৰ পৰা আহিলে ৱেষ্ট পিপলসকলে মানে যিসকলক আমি ৱেষ্ট বুলি ক'লে এতিয়া কি বুজোঁ দ'জ হু আৰ আমাকতো ইষ্ট বুলি কোৱা যায় তেওঁলোক ৱেষ্ট মানে এই কনচেপ্টটো এইটো এটা হিষ্ট্ৰীত বেলেগ এটা হেৰি আছে এক্সপ্লেনেশ্যন আছে সেইটোত মই নাযাওঁ এতিয়া ৱেষ্টসকলে মানে ৱেষ্টাৰ্ণ পিপলসকলে আমাক হিন্দু ৰিভাৰৰ ইষ্টত থকাখিনিক হিন্দুজ বুলি কৈছিলে আৰু এই লেণ্ডখনক হিন্দুস্তান হিচাপে এটা নাম পাই গৈছিলে অ'কে এইটো এই হিন্দু হিচাপে আমাক জনা গৈছিলে আমি হিন্দু বুলি কাক কয় হিন্দু ৰিভাৰৰ ইষ্টৰ ফালে থকাখিনি হিন্দু আৰু এই লেণ্ডখন হৈছে হিন্দুস্তান মানে হিন্দুসকল থকা স্থান হিন্দুস্তান চ' এই হিন্দুস্তানত কি দেখিছিলে বাবৰে আহি পেলাই প্ৰথম কি দেখিছিলে তেওঁ দেখিছিলে যে যিকোনো জেগাত মানে প্ৰথম আহি তেওঁতো ফাৰ্ষ্ট আহি পেলাই অল অভাৰ ইণ্ডিয়া চোৱা নাই মানে যিখিনি জেগা তেওঁ অবজাৰ্ভ কৰিছিলে তাত দেখিছিলে যে টাউনছ হওক ভিলেজেছ হওক ইজিলি ডিপপুলেট হৈ যায় আৰু ইজিলি ছেট আপ হৈ যায় ওৱান্স মানে ইন আ মোমেণ্ট চৰি ওৱান্স ইন আ মানে এট ওৱান মোমেণ্টছ এটা ভিলেজে হওক টাউনে হওক ইজিলি ডিপপুলেট হৈ যায় ইজিলি ছেট আপ হৈ যায় ইয়াৰ বহুত ৰিজনছ আছে এইটো মানে ষ্ট্ৰেঞ্জ হিচাপে চাইছিলে বস্তুটো কেনেকৈ মানে হ'ব পাৰে মানুহখিনি এটা জেগাৰ পৰা ছাপ'জ এখন ভিলেজৰ পৰা এই পেজেণ্টছসকল বা এই মানুহখিনি এই জেগাৰ পৰা ইজিলি এটা জেগাৰ পৰা এদিনো নালাগে কেতিয়াবা আধা দিনতে এই ভিলেজখন ইয়াৰ পৰা উঠি গ'ল ট'টেলি ডেজাৰ্টেড আৰু নতুন এটা জেগাত এখন গাঁও হিচাপে ছেটআপেই হৈ যায় মানে টাইম নালাগে মানে কেইদিনমানতে ছেটআপ হৈ যাব কিন্তু এটা জেগাত ডিপপুলেট বহুত ইজিলি হৈ যায় কোনো উইদাউট ইভেন আ ছিংগল স্ক্ৰেচ অ'কে একদম চিন নথকাকৈ ডিপপুলেট হৈ যায় সেইটো কৈছিলে আৰু এইটো কৈছে যে মানুহৰ এটা জেগাৰ পৰা এটা জেগালৈ গৈ ছেটআপ কৰিবলৈ টাইম নালাগিছিলে ওৱান অফ দ্য ৰিজন ইজ ডেট ক্ৰপছ যে খেতি বেছিভাগ ইয়াত হিন্দুস্তানত ৰেইন গ্ৰ'ন ক্ৰপছ আছিলে মানে ইৰিগেশ্যন টেকন'লজি বহুত বেছিকৈ ইউজ হৈছিলে নোহোৱাও নহয় তাৰো এক্সাম্পল আছে পিছত কিন্তু বহুত জেগাতে ইৰিগেশ্যন টেকন'লজি বহুত কমকৈ ইউজ হৈছিলে কিছুমান জেগাত সেইটো বাবৰৰ মেমৰিজৰ পৰা আমি এক্সাম্পল পাম নেক্সটত ইৰিগেশ্যন টেকন'লজিৰ কথা পঢ়োঁতে কিন্তু মেইন ৰিজনটো হৈছে যে ৰেইন গ্ৰ'ন ক্ৰপছ হ'লে কি হয় এটা জেগাৰ পৰা এটা জেগাত গ'ল ছেটআপ কৰিলে খেতি কৰিবলৈ কাৰণে নতুনকৈ মানে কুঁৱা খান্দি বা মই বেলেগ পাৰ্পজৰ কাৰণে কোৱা নাই ইৰিগেশ্যন পাৰ্পজৰ কাৰণে সিহঁতি কুঁৱা খান্দিবলগীয়া হোৱা নাছিলে মানে ইৰিগেশ্যন মানে কি আৰ্টিফিচিয়েলি কুঁৱা খান্দি পানী এক্সট্ৰাকৈ ক্ৰপ ফিল্ডত দিয়া মানে এক্সট্ৰাকৈ আৰ্টিফিচিয়েলি যোনটো প্ৰভাইড কৰা হয় সেইটো হৈছে ইৰিগেশ্যন যি প্ৰকাৰে হওক কুঁৱা খান্দিয়ে হওক বা কেনেল ডিগ কৰিয়ে হওক বা বেলেগ ধৰণৰ প্ৰচেছে হওক ৰিভাৰ ৱাটাৰত এনেকৈ কেনেল টানি আনি ৰিভাৰ ৱাটাৰৰ পৰা পানী আনাই হওক হোৱাট এভাৰ কিন্তু আৰ্টিফিচিয়েলি অনাটো হৈছে ইৰিগেশ্যন অ'কে চ' ৰেইন গ্ৰ'ন ক্ৰপছৰ ইজ ওৱান অফ দ্য কজ ৰেইন গ্ৰ'ন ক্ৰপছ মানে ইজিলি ৰেইন পায় মানে ইণ্ডিয়াত মনচুন উইণ্ডছৰ কাৰণে বৰ্তমানো আমি বৰষুণৰ ওপৰতে আমাৰ খেতি বা হেৰি ডিপেণ্ডেণ্ট হৈ থাকে চ' ৰেইন গ্ৰ'ন ক্ৰপছ ইজ ওৱান অফ দ্য cause that people do not hesitate to settle from depopulate one area and go to settle in another area আৰু তেওঁলোকে ৱাল টেংকছ কেতিয়া মানে ৱাল পকা বা তেনেকুৱা ধৰণৰ হাউচেছ তেনেকুৱা ধৰণৰ ছেটেলমেণ্ট নাছিলে বহুত কম মানে খুব কম সংখ্যকৰহে আছিলে আৰু যিসকলে এনেকৈ ডেজাৰ্ট কৰিছিলে বা যিসকলে এটা জেগাৰ পৰা এটা জেগাত গৈ পেলাই পটককৈ ছেটআপ কৰিছিলে তেওঁলোকে বেছিভাগ ঘৰ কেনেকৈ বনাইছিলে হাটছ টাইপৰ ভিলেজ মানে ইনষ্টেণ্টলি আ ভিলেজ ইজ মেড বুলি কৈছে ইনষ্টেণ্টলি এখন গাঁও ছেটআপ হৈ যায় কেনেকৈ হৈ যায় এই খেৰৰ ধৰি লোৱা অ'কে ঘৰ তেনেকৈ বনাই পেলাই ইনষ্টেণ্টলি ছেটআপ হৈ যায় চ'
এই এই চ'ৰ্চটোৰ পৰা আমি এটা বস্তু গম পালোঁ, ৰেইন গ্ৰ'ন ক্ৰপছৰ কথা। আৰু মানুহ ইজিলি এটা জেগাৰ পৰা এটা জেগাত ছেট আপ হোৱা কথা, এই পিজন মবিলিটি বা যিয়ে কোৱা ইয়াক। চ' সেই বস্তুটো আমি বাবৰৰ অবজাৰভেশ্যনৰ পৰা, বাবৰৰ যোনটো ৰেকৰ্ড আছিলে সেইটোৰ পৰা গম পালোঁ। অ'কে, so up to here we have seen about the peasants and their land, categorically how they are divided based on their positions or based on their whatever property they had. Okay, their types, their কি ধৰণে তেওঁলোক জড়িত হৈ আছিলে লেণ্ডৰ লগত, সেইবিলাকৰ ওপৰত বেচিছ কৰি পেলাই কেটেগৰীখিনি আমি চালোঁ। আৰু কেনেকুৱা ধৰণৰ এখন ছ'চাইটি আছিলে, এই কিছুমান পেজেণ্টছ কেনেকুৱা ধৰণৰ ছ'চাইটিত মানে কেনেকৈ তাহাঁতৰ তেওঁলোকৰ পজিশ্যন কি আছিলে সেইখিনি গম পালোঁ। চ' নেক্সট অডিঅ'ত আমি চাম ইৰিগেশ্যন টেকন'লজিৰ কথা। এই যে ক্ৰপ কাল্টিভেশ্যন হৈছিলে, এগ্ৰিকালচাৰেল প্ৰডাকশ্যন হৈছিলে যিকোনো, ইয়াত কেনেকুৱা ধৰণৰ ইৰিগেশ্যনৰ কথা অলৰেডি মই ক'লোঁ, কেনেকুৱা ধৰণৰ ইৰিগেশ্যন মানে কি। চ' নেক্সট অডিঅ'ত আমি চাম ইৰিগেশ্যন টেকন'লজি। থেংক ইউ।